পাছত মই শ্রীয়ে লৈ আহিছো এক গুৰুত্বপূৰ্ণ বাতৰি। সমগ্র দেশতে এক বৃহৎ সিদ্ধান্ত গ্রহণ করা হল কেন্দ্রীয় সরকারৰ তৰফৰ পৰা। আৰু পিএফআই পাঁচ বছৰৰ বাবে নিষিদ্ধ কৰাৰ যে সিদ্ধান্ত গ্রহণ করা হল, সেই গ্রহণ কৰা সিদ্ধান্তক সমর্থন জনালে অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায়ও। আৰু হিমন্ত বিশ্ব শর্মায় এই সন্দৰ্ভত সাংবাদিকে প্রশ্ন কৰাৰ পাছতে উত্তৰ দি কলে যে পিএফআই সিএফআই সকলো ধৰণৰ কাৰ্যালয় সিল কৰিবলৈ ইতিমধ্যে কাম কাজ আৰম্ভ কৰা হৈছে। আৰু ইয়াৰ উপৰি তেখেতে মন্তব্য কৰি কলে যে কাৰ আন্দোলনৰ সময়ত পিএফআইৰ যি সদস্যসকল আছিল সেই সদস্যসকলৰ কাম আচলতে কিছু ৰহস্যজনক আছিলে বুলি মন্তব্য মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ। পিএফআই সিএফআইৰ সকলো কাৰ্যালয় সিল কৰাৰ কাম আৰম্ভ হৈছে। পিএফআই আৰু সিএফআইৰ সক্ৰিয় কেদাৰসকলক গ্ৰেপ্তাৰ কৰিবলৈ নিৰ্দেশ দিয়া হৈছে বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পাছতেই জিলাই জিলাই পিএফআই সিএফআইৰ বিৰুদ্ধে অভিযান। আৰু পিএফআইক নিষিদ্ধ সংগঠন বুলি ঘোষণা কৰিছে কেন্দ্ৰই। পাঁচ বছৰৰ বাবে নিষিদ্ধ কৰা হৈছে পিএফআইক। আৰু কেন্দ্ৰৰ সিদ্ধান্তক আদৰণি জনালে হিমন্ত বিশ্ব শর্মায়। কা আন্দোলনৰ সময়ত পিএফআই আৰু সিএফআইৰ ভূমিকা আছিল ৰহস্যজনক বুলি মন্তব্য। আৰু গৰুখুটিৰ কাণ্ডটো আনকি পিএফআই আৰু সিএফআইৰ আছিল ৰহস্যজনক ভূমিকা। সাহসী পদক্ষেপ লোৱা ভাৰত চৰকাৰক অশেষ ধন্যবাদ জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মায়। আৰু সক্ৰিয় কেদাৰসকলক গ্ৰেপ্তাৰৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। পিএফআই সিএফআইৰ সকলো যি কাৰ্যালয় আছে সেই কাৰ্যালয় সিল কৰাৰ কাম আৰম্ভ হৈছে বুলি ইতিমধ্যে মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে। আৰু পিএফআই সিএফআই সন্দৰ্ভত যি ভাৰত চৰকাৰে কেন্দ্ৰীয় চৰকাৰে বৃহৎ সিদ্ধান্ত গ্ৰহণ কৰিছে সেই পদক্ষেপক এক সাহসী পদক্ষেপ বুলি ধন্যবাদ জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মায়। আৰু মন্তব্য কৰি কয় পিএফআই সিএফআইৰ যি ভূমিকা কা আন্দোলনৰ সময়ত আৰু লগতে গৰু খুটিৰ সময়ত সেই ভূমিকা বহুত ৰহস্যজনক আছিল বুলি মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য। আৰু কেন্দ্ৰৰ এই সিদ্ধান্তক আদৰণি জনালে অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে। মুখ্যমন্ত্ৰীগৰাকীয়ে যি মন্তব্য কৰিছিলে পিএফআইৰ ভূমিকা সন্দৰ্ভত সেই মন্তব্য বৰ্তমান আমাৰ সৈতে আছে। কাৰ্মিকৰ প্ৰতিজন দৰ্শকৰ বাবে পোনে পোনে মন্তব্য আগবঢ়াইছোঁ। পিএফআইক আজি ভাৰত চৰকাৰে আনুষ্ঠানিকভাৱে এটা নিষিদ্ধ সংগঠন রূপে ঘোষণা কৰিছে। আমি তাক আদৰণি জনাইছোঁ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শাহ ডাঙৰীয়াক এই সাহসী সিদ্ধান্তৰ বাবে অভিনন্দন জনাইছোঁ। ৰাজ্য চৰকাৰে ইতিমধ্যে যি ফলো আপ অধিসূচনা লাগে তাক ইতিমধ্যে জাৰি কৰিছে। আমাৰ জিলাসমূহেও ইয়াৰ অধিসূচনা জাৰি কৰিব। পিএফআই আৰু সিএফআই সমস্ত অফিচ সিল কৰাৰ কাম ইতিমধ্যে আৰম্ভ হৈ গৈছে আৰু তেওঁলোকৰ এক্টিভ কেডাৰসকলক এৰেষ্ট কৰিবৰ কাৰণে মই ইতিমধ্যে নিৰ্দেশ দিছোঁ। কা আন্দোলনৰ সময়ত আৰু গৰুখুটি এই দুয়োটা ঘটনাৰ সময়তে পিএফআই আৰু সিএফআইৰ কলংকিত হস্তক্ষেপ আমি অসমত দেখা পাইছিলোঁ। মই আজিৰ দিনটোত এইটোৱে ক'ম যে ভাৰত চৰকাৰে পিএফআই আৰু সিএফআই এছ ডি এফ আই বা গোটেইখিনি তেওঁলোকৰ এছ'চিয়েট সংগঠনক বেন কৰাৰ যি সিদ্ধান্ত লৈছে এইটো সময় উচিত সিদ্ধান্ত, সাহসী সিদ্ধান্ত। ভাৰত চৰকাৰ ইয়াৰ বাবে অভিনন্দনৰ পাত্ৰ। আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে এনেধৰণে মন্তব্য কৰিলে পিএফআই সিএফআই সন্দৰ্ভত ৰহস্যজনক ভূমিকা বুলি ক'লে গৰুখুটি তথা কা সন্দৰ্ভত। আৰু সেইবাবেই যি কাৰ্যালয়সমূহ আছে সেই কাৰ্যালয়সমূহৰ কাৰ্যসূচী ইতিমধ্যে আৰম্ভ কৰা হৈছে বুলি মন্তব্য অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। বৰ্তমান সময়ত মই পোনপটীয়া সংযোগ স্থাপন কৰিবলৈ চেষ্টা কৰিছোঁ। আমাৰ সৈতে ৰফিকুল ইছলাম আছে, সেই পোনপটীয়া সম্প্ৰচাৰ এই মুহূৰ্তত দেখুৱাইছোঁ প্ৰতিজন দৰ্শকক। देखिए ये तो सीएम साहब पॉलिटिक्स कर रहे हैं। गोरुखुटी में ये बेघर लोग हैं, लैंडलेस लोग हैं। ये आदमी गोरुखुटी में 40-40, 30-30 साल से, वो एक चौर इलाका है, आइलैंड टाइप का इलाका है, जो होमलेस आदमी है, लैंडलेस आदमी है,
वो जाके सरकारी जमीन पे बस गए थे 30 40 साल 50 साल पहले। अब उनका मकान जब तोड़ दिया हुआ, पीएफआई की क्या जरूरत हुआ, आरएसएस बजरंग दल की क्या जरूरत है। जिनका मकान तोड़ा, एक चिड़िया का घोंसला अगर आप तोड़ने जाएंगे, वो चिड़िया आपको भगाने के लिए वो आ जाती है, हाँ झपटने के लिए आ जाती है। तो 10,000 लोगों को जब वहाँ टारगेट करके उनका मकान तोड़ने के लिए गया था, 2-3 हज़ार के मकान को तोड़ दिया, वही लोग वहाँ आए, मतलब सामने हो गए, पुलिस ने उनको गोली मार के मार दी। ये सब बातें पीएम साहब की ठीक नहीं है, मैं समझता हूँ। हाँ, अलग से पीएफआई को गिरफ्तार किया, एनआई इन्वेस्टिगेशन कर रही है, ईडी इन्वेस्टिगेशन कर रही है, इन पे इल्ज़ाम है, वो प्रूफ्ड हो जाए, कानूनन जो सज़ा है वो कर ले, वो तो होगा ही। ये पीएफआई क्यों, ये अल्फा के खिलाफ भी हुआ है, ये माओइस्ट के खिलाफ भी इस तरह होता है, एनडीएफ भी है हमारे यहाँ, बीएलटी इस तरह उग्रवादी संगठन थे, ये सब के खिलाफ भी इस तरह होता है, कई संगठन है इंडिया में, आपने देखा होगा, अभी भी कई संगठन जो उत्पात कर रहे हैं, हंगामा मचा रहे हैं, बजरंग दल वाले आपके, ये जो क्या बोलते हैं, विश्व हिंदू परिषद वाले, मतलब धर्म संसद बुला के मुसलमान के खिलाफ जहर उगल रहे हैं, इस सब को भी मतलब एनआईए और ये सब के दायरे में लेके इन्वेस्टिगेशन करना चाहिए, ये तो अलग मसला है। आसाम में सरकारी लैंड पे लोग बस गए, उनका मकान तोड़ दिया आसाम सरकार ने, हेमंत विश्व साहब ने, उसके खिलाफ जिन लोगों को मकान तोड़ा, दुकान तोड़ दिया, वो लोग खुद आ गए। ये का जो ये हुआ था सिटीजनशिप अमेंडमेंट एक्ट, यहाँ आंसू कृषक मुक्ति, अखिल गगोई साहब ने नेतृत्व लिया, समजिल भट्टाचार्य ने नेतृत्व लिया, आंसू के लोग रोड पे आ गए, आसाम के लोगों का समर्थन है, कृषक मुक्ति निकल आए, सब लोग निकल आए थे। या पीएफआई का क्या मतलब है इसे, ये सब खामाखा जोड़ रहे हैं। तो पीएफआई को अलग से इन्वेस्टिगेशन चल रहा है, वो उसमें मुझे कुछ कहना नहीं है। आसाम के यूथ कट्टर आसामी है, कट्टर इंडियन है, इसको कोई नहीं बहका पाएगा, ना अल्फा वाले बहका पाएंगे, ना एनडीएफबी वाले, ना बजरंग दल वाले, ना पीएफआई वाले, कोई भी हो, इनको भड़का के कंट्री के खिलाफ, मुल्क के खिलाफ, अपने देश के खिलाफ, हाँ दो चार लोग तो जाल में फंस ही जाते हैं, लेकिन मैं नहीं समझता हूँ कि मास लेवल पे इन आसाम के यूथ जो है किसी के जाल में आ जाएंगे, किसी के बहकाव में आ जाएंगे। देखिए पीएफआई का क्या एक्टिविटीज़ है मेरे सामने नहीं है, मुझे पता नहीं, मैं पीएफआई का मेंबर भी नहीं हूँ, समर्थक भी नहीं हूँ, इनका एक्टिविटीज़ मुझे मालूम भी नहीं है, ये आप लोगों के माध्यम से देखते रहते हैं इनका, तो ये जो मीडिया के माध्यम से इसी तरह हम भी देखते हैं, बजरंग दल वाले, विश्व हिंदू परिषद वाले कितना उत्पात मचा रहे हैं, क्या मतलब क्या क्या कर रहा है, ट्रेनिंग प्रोग्राम इनका दिखा रहे थे आसाम में, तो नज़र तो रखना ही चाहिए हर किसी को, कोई भी कंट्री के खिलाफ किसी साजिश में मुलव्वस हो, शांति भंग करने के लिए कोई काम करता हो, उसको तो नज़र पे लेके ये इन्वेस्टिगेशन एजेंसीज उनको नज़र पे रखना चाहिए। আছিল বিধায়ক রফিকুল ইসলামের মন্তব্য, আর এই মুহূর্তে মানে রফিকুল ইসলামের পুনপুটিয়াকে মানে জানি চেষ্টা করি যে যা কথা আপনি ইতিমধ্যে কলে যে বজরং দল আর এস এসর সহ আপনি তুলনা করলে পিএফআই কিহর কারণে আসল গোটেখিনি কারোর কাকু তুলনা করা নাই, মো কইস যে আপনার যিকোনো সংগঠন বা ব্যক্তি ইন্ডিভিজুয়ালি আপনি হোক মই হোক আর কোনোবা ব্যক্তি হোক যদি রাষ্ট্রের বিরুদ্ধে কোনো কার্যকলাপ করে সেইজন ব্যক্তিক আমার এজেন্সি আছে তদন্ত করে কঠোরতকৈ কঠোরতম শাস্তি হব লাগে, কোনো সংগঠন হোক বা ব্যক্তিগতভাবে কোনো এজন ব্যক্তি হোক তেনেকুৱা হব লাগে। পিএফআই সম্পর্কে মই পিএফআইৰ সমর্থকো নহওঁ, মই পিএফআইৰ কোনো সাপোর্টারও নহওঁ, পিএফআই সম্পর্কে মোৰ খুব বেছি জানাও নাই, আৰু অসমত পিএফআই খুব বেছি আমি দেখাও নাই। পিএফআই অসমত যদি আছে কাগজে কলমে আছে, জিলা লেভেলত তেখেতসকলৰ কমিটি চমিটি থাকিব পাৰে, পিএফআইৰ বিশেষ এক্টিভিটিজ আমাৰ অসম লেভেলত অসমীয়া মানুহে বিশেষভাৱে নাজানে, যেনেকুৱা কৰ্ণাটকত বা কেৰালাত পিএফআই সংগঠন সামাজিক কাম কাজ পেপাৰ পত্ৰিকাৰ মাধ্যমত আমি দেখোঁ, অসমত কিন্তু আমি তেনেকৈ দেখা নাপাওঁ, এই কথাটোৱে মই কৈছোঁ। বাকী যিহেতু পিএফআইৰ বিভিন্ন সদস্য অসম আৰু অসমৰ বাহিৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে, এনআই ইনভেষ্টিগেশ্যন কৰি আছে, তেখেতসকলৰ ওপৰত বিভিন্ন ধৰণৰ ইলজাম আছে, ইনভেষ্টিগেশ্যন কৰিব দিয়ক, ইনভেষ্টিগেশ্যনৰ পিছত যদি দোষী সাব্যস্ত হয় বিধিগতভাৱে আইনগতভাৱে যিকোনো ব্যৱস্থা হ'ব তাত ক'ব লগা আমাৰ একো নাই। এতিয়া আপুনি কৈছে যে আপুনি সমৰ্থকো নহয় আৰু আপুনি সমৰ্থনো নকৰে, এতিয়া কথাটো হৈছে যে যিহেতু নিষিদ্ধ মানে ঘোষণা কৰিছে, গতিকে এইটো যিটো ৰায় আচলতে যিটো সরকারে নিষিদ্ধ ঘোষণা করবলে গিয়ে আছে বা করেছে আপনি আদরণি জানাবনে নাই, মুখ্যমন্ত্রী কিন্তু আদরণি জানাইছে না, ঠিক আছে, হোম মিনিষ্ট্রির কাম হোম মিনিষ্ট্রি করব, এজেন্সিসর কাম এজেন্সিসে করব, তাতে আমার একো কবলগা নাই, সেইবিলাক কথা আমি কোনো বিরোধ নকরু,
এজেন্সিবিলাক আছে, তেখেতসকলৰ কাম তেখেতসকলে কৰক, ইনভেষ্টিগেশ্যন ষ্টেজত আছে। PFIৰ ওপৰত যিবিলাক এলজাম আছে এইবিলাক ইনভেষ্টিগেশ্যন চলি আছে, NI ইনভেষ্টিগেশ্যন কৰি আছে, ED ইনভেষ্টিগেশ্যন কৰি আছে। ইনভেষ্টিগেশ্যন কৰাৰ পিছত নিশ্চয় ইয়াৰ এটা সিদ্ধান্ত হ'ব, সিদ্ধান্ত হ'ব, সিদ্ধান্ত হ'ব দিয়ক, তাৰপিছত আমি আমাৰ মন্তব্য দিম। কমিটমেণ্ট আদৰণি এতিয়া নজনায় আপুনি? নহয়, সেইটো এটা মানে কি আপোনাৰ আমাৰ আদৰণিজনৰ কোনো বিৰোধো নাই, আমাৰ কোনো বিৰোধো নাই আদৰণিজনৰ, মই সেই সংগঠনৰ মানুহেই নহয়, গতিকে জবরদস্তিভাবে আপনার উপর আজি ব্যান লগাই দিব, মই খালি আদরণ নিয়ে জনাই যাম, এর কোনো যুক্তিযুক্ততা নাই বলে ভাবো। যেহেতু ইনভেস্টিগেশন স্টেজত আছে, ইনভেস্টিগেশন হয়ে যাওয়ার পিছত PFIৰ উপর যেবিলাক এলজাম আছে, এই এলজামবিলাক যদি প্রুফ হয়ে যায় তারপর আদরণি নহয়, আদরণি ডবল আদরণি আপনি জনাই দিব, যা একেবারে কঠোরতক কঠোরতম শাস্তি হব লাগে এলজামবিলাক প্রুফ হয়ে গেলে। আর যদি এলজাম প্রুফ নহয় তেতিয়াহলে আপনার আদরণির কোনো মূল্য না থাকে। মুখ্যমন্ত্রী হিসাব তো করব, তেখেতর পলিটিক্স করব লাগবে, সম্মুখত এমপি ইলেকশন আছে, ইকোনমি অসমৰ ভাঙি গৈছে, রাজ্যখনের অবস্থা ভাল নহয়, এতিয়া ডেভেলপমেন্টৰ কাম স্থবির হৈ আছে, গতিকে এনেকুৱা ধৰণৰ কিছু কথা বতৰা চলিলে কিছুদিন পার হৈ যায়। আমি মানুহৰ মানে মূল্যবৃদ্ধি ইমান হৈছে, কন্ট্রোল কৰিব পৰা নাই, পেট্রোল ডিজেলৰ কথা মানুহে পাহৰি গৈছে, মূল্যবৃদ্ধি মানুহে পাহৰি যাব, এইবিলাক কথা হলে ডেভেলপমেন্টৰ কাম যে তেখেতে কৰিব পৰা নাই, বিশ্বব্যাংকৰ লোনৰ অপেক্ষাত আছে, তারপর আহিলে কিছু অলপ কৰিব, তো এই কথা বতৰাবিলাক মুখ্যমন্ত্রীর সমর্থন তো সোনকালে কৰিবই, তেখেতৰ লাভ আছে সমর্থন কৰিলে। PFIৰ সংগঠন যেটো তেওঁলোকে মজবুত কৰি আছিল অসমত, তেওঁলোকে ভেটি মজবুত কৰাৰ লক্ষ্যৰে তেওঁলোকে কাম কৰি আছিল, আৰু ইয়াৰ মাজতে দেখা গৈছে এই ঘটনাটো, আৰু গৰুকুটি ঘটনাটোৰ লগতে CAA আন্দোলনে হওক বা NRC সময়তে অসমক অস্থিৰ কৰাৰ আগভাগ লৈছিল PFIয়ে। এয়া মই কোৱা কথা নহয়, মুখ্যমন্ত্ৰী নিজ মুখেৰে কৈছে। মুখ্যমন্ত্রী কি নকয়, কোর পরা কোত নি তেখেতে মানে মানে ডিসকানেক্ট একটা বস্তু তেখেতে কেনেকে কানেক্ট করা আপনাদের জানে, মানে একেবারে জোর নথকা মিল নথকা বস্তুর লগতো মুখ্যমন্ত্রী ডাঙরে এইবিলাক মিলাই দিয়ে। মুখ্যমন্ত্রী ডাঙরে আমার বাকপটু মুখ্যমন্ত্রী, কথা কব জানে, কথা সহকী মুখ্যমন্ত্রী, আর তেখেতে মানে অসত্য কথা এটাও ইমান ধুনিয়া রং হং লগাই কব পারে, মানুষ শুনিলে কব বা বড়িয়া একদম সঁচা কথা কৈছে, আপনার ভুল তথ্যরে কিছু কথা এনেক কই দিব, মানে ভাবিব না, বহুত লজিক তেখেতে, বহুত যুক্তির এই কথাটো করেছে, তেখেতর তো বাকপটুতা আছে, কথা কব জানে তেখেতে, এই আর্ট তেখেতর আছে, সেই বিষয়ে মই বিশেষ একো নকও। গরুখুঁটি গোটে অসমে জানে, গরুখুঁটি এই চর চাপরিবিলাকত যেসকল মানুষ আছিল, ভূমিহীন মানুষ, অঘরি মানুষ, এই সকলে নিজের উপার্জনের পয়সাতে তাতে ঘর বনাইছিল, হাজার হাজার মানুষ আছিল, 2-3 হাজার মানুষক রাতারাতির ভিতর বুলডোজার চলায় ভাঙি দিলে এই মানুষখিনি বহি থাকিব নাকি? চরাই বা যেতিয়া আপুনি ভাঙিব যায়, এই চরাই আপনাকে আক্রমণ করে। হ্যাঁ, আপুনি জঙ্গলত থাকা জীব জন্তু, জঙ্গলের জীব জন্তুক উপর যদি আক্রমণ করে আপনার খেদি আহে, চরাই চিরিকতি নিজের বা হাজে সেইটো আপুনি ভাঙিলে সেই সকলে আপনার আক্রমণ করে। এই গরুখুঁটিত থাকা মানুষখিনির ঘর আপুনি ভাঙিব, লড়া ছোৱালীর স্কুল ভাঙিব, আপনার এই সকল স্কুলত যাওয়ার শিক্ষার অধিকারের পর বঞ্চিত করব, সেই সকলক আপুনি ডেস্ট্রয় করে দিব, রাস্তার ভিকারী বনাই দিব, তারপর এই মানুষখিনি গণতন্ত্র আন্দোলন করার অধিকার নাই নাকি? সেই মানুষখিনি আন্দোলন করেছে, তাতে আর PFI আর বজরং দল আর RSSে গিয়ে পরামর্শ দিব লাগিব নাকি, যে কোনোবা পরামর্শ দিব আর তেখেতসকলে উলাই আহিব? এইটো নয়, কা আন্দোলন? অসম গোটেই অসমে জানে যে বিদেশীর বোঝা আমি আর লব নোৱাৰো, অসমে বিদেশীর বোঝা অতিরিক্তভাবে লওয়ার আর অসমের সেই শক্তি নাই, ইমানখিনি মাটি ইমানখিনি সম্পদ অসমত নাই, 71-ৰ পিছর অসম বিদেশীর বোঝা অসমে লব নালাগে, অসমের বাচ্চা বাচ্চা এই কথাটো জানে, হিন্দু মুসলমান সবেই কথাটো জানে, অসমের প্রত্যেকজন নাগরিক এই কথাটো অন্তরের পর কয় যে বিদেশীর বোঝা আমি নলাও। ইয়ার পিছত BJP যেতিয়া 71-ৰ পিছর বিদেশীর বোঝা জাপি দিলে, যে এতিয়াও বাংলাদেশের পর আহি থাকিলে হিন্দু মানুষ আহি থাকিব পারিব, এই কথাটো অসমীয়া জনতায় মানি লব নেকি কেতিয়াও অন্তরের পর? হেমন্ত বিশ্ব ডাঙরিয়া নিজেও মানি নলয়, তেখেতর ঘরের পরিয়ালের মানুষবিলাক সুদক মনে মনে যদি আপনি সুদে কব যে না বিদেশীর বোঝা আমি নলও, BJP প্রত্যেকজন MLAর ঘরের পরিয়ালের মানুষ সুদক তেখেতসকলে কব না বিদেশীর বোঝা আমি কোনো পদ্ধতি নলও, হিন্দু হোক মুসলমান হোক, কিন্তু নাগপুরে জাপি দিছে, দিল্লিয়ে জাপি দিছে, BJP বাধ্য হয়েছে, ইয়ার বিরুদ্ধে কা আন্দোলন হয়েছে? তাতে আর PFIর কি দরকার? তাতে সমজ্জ্বল ভট্টাচার্য অকলেই যথেষ্ট দেখুন, এই আন্দোলনের নেতৃত্ব দিয়া, এই আন্দোলনের নেতৃত্ব দিয়ে আসু অকলেই যথেষ্ট, আসু এই নেতৃত্ব দিছিল তেতিয়া আপনার, গতিকে ইয়াতে PFIর কানেকশন ইয়াতে আনি দিয়া গরুখুঁটির লগত অসমত যিকোনো একটা ঘটনা হবো, অসমত দেখিছে নাকি? মোর মোর সমষ্টিতে মই কত PFI দেখা নাই, গুহাটিত আপনি কত PFI কত দেখিছে যে গুহাটি PFI আন্দোলন করে আছে? থাকিব পার, মই PFIর অস্বীকার করা নাই, PFI আছে, গ্রেপ্তার হয়ে আছে, PFIর কমিটি আছে, জিলা আছে, জিলা কমিটি আছে, এই সরু সুরা লেভেলত কবাত থাকিব পারে, মাস লেভেলত কিন্তু তেখেতসকলের একো নাই,
তো ইমান শক্তি হৈ গৈছিল নেকি তেখেতসকলৰ যে গৰুখুটি আন্দোলনৰ নেতৃত্ব দিছে, কা আন্দোলনৰ নেতৃত্ব দিছে, মূল্যবৃদ্ধিৰ বিৰুদ্ধে নেতৃত্ব দিব, এই সব PFI কৰিব নেকি, বাকী দল সংগঠনবিলাক অসমত নাই নেকি? জনাইছোঁ, এয়া আছিল AIDF-ৰ জ্যেষ্ঠ বিধায়ক ৰফিকুল ইছলাম। আৰু PFI-ক 5 বছৰৰ বাবে নিষিদ্ধ কৰাৰ লগে লগে দেখা গৈছে যে বিৰোধীৰ ফালৰ পৰা প্ৰতিক্ৰিয়া দিয়া হৈছে, মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিক্ৰিয়া দিছে, আৰু প্ৰতিক্ৰিয়াৰ লগে লগে বিৰোধী বিধায়ক, জ্যেষ্ঠ বিধায়ক AIDF-ৰ ৰফিকুল ইছলামে PFI সন্দৰ্ভত তেওঁ নিজৰ প্ৰতিক্ৰিয়া আগবঢ়াইছে।